Hello viewers, welcome back to my channel Assamese Explorer. Aru moi apnalokor host Himanshu. Aji eta comparison video apnalok dekhai asu. Comparison to hol Tata Harrier versus Hyundai Tucson. So he dukhon garir dimension wise iman nimile, but price to Tucson khon alop beshi hoy. But eta comparison hoy karon apnaloke jane kiyo kuntu karonot hobo pare. So duikhon gari mo pas phale ase ya dekha paise. Tucsono ase aru Harrier khono ase. So, apnaloke eta quick walk around dekhai dio duikhon garite. Let's go. Ami ra duikhon garir front side front profile to mon garim duikhon garite apnaloke dekha pai ase Harrier versus Tucson. So, Tucson khonor Hyundai jitu basic design language ketute Tucson khon bonua ase, but Harrier khon eta new impact design 2.0 jitu use kora ase. So, hetot bonua ase tar eta dekha poa jay. দুইখনৰ মাজত ডিফাৰেন্স তো দেখা পোৱা যায় আৰু সাইড প্ৰফাইলৰ পৰা সাম এতিয়া সাইড প্ৰফাইলটো হেৰিয়ৰ দেখিছে আৰু হেৰিয়ৰখন আছে 17 ইঞ্চ এলয় হতে বাট টিউচনখন মেবি 235/60 R18 18 ইঞ্চ আছে সো হেতু এটা ডিফাৰেন্স আছে আৰু ৰিয়ৰ প্ৰফাইল দুটা চাওক ৰিয়ৰ পৰা মন কৰিলে হু লুকস বেটাৰ please comment below. দুইখনতে comment কৰিব দুইখনৰ কোনখনৰ পিছফালৰ পৰা ভাল লাগিছে আৰু side profile ভাল লাগিছে এখন হল Hyundai Tucson. Tucson খনৰ boot খুলিছো open baby এয়া boot space দেখা পাইছে enough boot space maybe 400 or ওচৰ পাজৰ boot space আছে ইয়াতো মই দেখা সোয়া নাই এতিয়ালৈকে স্পেসিফিকেশন আৰু বুট স্পেস বুট বন্ধ কৰিব কাৰণে এগেইন প্ৰেছ দ্য কি এণ্ড ইট উইল অটোমেটিকেলি ক্লোজ আৰু হেৰিয়াৰখনত এতিয়া চাম হেৰিয়াৰ বুট স্পেস 425 লিটাৰ এয়া দেখা পাইছে কিন্তু হেৰিয়াৰখনত মেনুৱেল হয় মেনুৱেলি ইয়াক বন্ধ কৰিব লাগে অটোমেটিক দিয়া হোৱা নাই আৰু দুইখনৰ ইয়াৰ ৰিয়াৰ প্ৰফাইল লেটছ গ' টু দ্য ইণ্টেৰিয়ৰ ইণ্টেৰিয়ৰটো চাম চুইচ গিয়াৰ্ছ ষ্টিয়াৰিং এটা কুইক ৱাক এৰাউণ্ড আপোনালোকক দেখাই আছোঁ ইনফোটেইনমেণ্ট ছিষ্টেম দেখা পাইছে অট'মেটিক ক্লাইমেট কণ্ট্ৰল এইখন অট' গিয়াৰ শ্বিফ্ট হয় টৰ্ক কনভাৰ্টাৰ অট'মেটিক ড্ৰাইভাৰ ইনষ্ট্ৰুমেণ্ট ক্লাষ্টাৰ স্টিয়ারিং মাউন্টেড কন্ট্রোলস কিনে দেখা পালে আৰু রিয়ারতো এনাফ লেগ রুম আৰু হেডরুমৰ সাইসু হেডরুম ওকে এনাফ সো নাও হেরিয়ার সাম হেরিয়ার ইন্টেরিয়র ড্যাশবোর্ড ফ্লোটিং ইনফোটেইনমেন্ট সিস্টেম দিয়া হৈছে অটোমেটিক ক্লাইমেট কন্ট্রোল এগেইন এখন ম্যানুয়াল আৰু হেণ্ডব্ৰেক পাৰ্কিং ব্ৰেকটো এটা বেলেগ ডিজাইনত দিয়া হৈছে 8.8 ইঞ্চ ছেগমেণ্ট বেষ্ট আৰু ষ্টিয়াৰিং মাউণ্টেড কণ্ট্ৰলছ ক্ৰুজ কণ্ট্ৰল দুইখনতে আছে লগতে স্পেচ এনাফ স্পেচ লেগ ৰুম আৰু হেড ৰুম হেৰিয়াৰখনতো বহুত বেছি মোৰ দেন এনাফ আৰু ইনষ্ট্ৰুমেণ্ট ক্লাষ্টাৰ ড্ৰাইভাৰ ইনষ্ট্ৰুমেণ্ট ক্লাষ্টাৰ ইয়াতো 7 ইঞ্চৰ এটা ডিছপ্লে আছে হেৰিয়াৰখনত এয়া দেখা পাইছে সো হিমানে সো দেটস অল ফ্ৰম দ্য কম্পেৰিজন ভিডিঅ' একচুৱেলি কম্পেয়াৰ নহয় এখন হৈ গ'ল 25-28 লাখৰ গাড়ী আৰু এখন হৈ গ'ল 17 লাখৰ গাড়ী সো দুইখনতে আপোনালোকে দেখা পাই আছে কোনখন বেটাৰ আপোনালোকে নিজে জনাব কমেণ্ট কৰি আৰু ভিডিঅ'টো যদি পচন্দ কৰিছে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু এনেকুৱা বহুত ভিডিঅ' আনি থাকিম আৰু মই আজি ভাল পাইছোঁ দুইখন গাড়ী এটা কম্পেৰিজন আনিব পাৰিলোঁ সো থেংক ইউ ভেৰি মাছ Stay tuned with Assamese Explorer. Thank you.